হাই গাইছ আমি সকলোৱে জানো যে আমাৰ জনপ্ৰিয় শিল্পী জুবিন দা আৰু আমাৰ মাজত নাই আমাক চিৰদিনৰ বাবে এৰি থৈ গুচি গৈছে যাৰ গান শুনি আমি বাট খাইছিলোঁ যাৰ গান শুনি আমি টোপনিত গৈছিলোঁ যাৰ গান শুনি আমি টোপনিৰ পৰা সাৰ পাইছিলোঁ আমাৰ জনপ্ৰিয় শিল্পী জুবিন দা আৰু আমাৰ মাজত নাই নিউ ইষ্ট ইণ্ডিয়া ছিংগাপুৰত অনুষ্ঠিত হ'বলগীয়া ফেষ্টিভেলত তেওঁ গান গাবলৈ ছিংগাপুৰত গৈছিল আৰু তেওঁ ব্যক্তিগত সময়ত ছিংগাপুৰৰ এখন সাগৰত তেওঁ স্কোবা ড্ৰাইভিং কৰিবলৈ গৈছিল স্কুবা ড্ৰাইভিং কৰাৰ সময়ত তেওঁ সাগৰত পৰি গৈছিল আৰু তেওঁ অলপ সমস্যাৰ সন্মুখীন হৈছিল সেই সময়ত তৎক্ষণাত হস্পিটেলত অনা হৈছিল যদিও আমাৰ জনপ্ৰিয় শিল্পী জুবিন দাক আৰু বচাব পৰা নাই আমাৰ জুবিন দা আৰু এতিয়া আমাৰ মাজত নাই তেওঁৰ মৃত্যুৰ পিছত বাৰত দুটা সমগ্ৰ অসমতে এক দুখৰ অৱস্থাৰ সৃষ্টি হৈছে মানুহে ভাবিব পৰা নাই যে জুবিন দা আৰু নাই অতি কম সময়ৰ ভিতৰতে জুবিন দা আমাক চিৰদিনৰ বাবে এৰি থৈ গুচি গৈছে মাত্ৰ বাৱন্ন বছৰ বয়সৰ সময়তে জুবিনদা আমাক চিৰদিনৰ বাবে এৰি থৈ গুচি গৈছে জুবিনদা এতিয়া আৰু আমাৰ মাজত নাহে আৰু আমাৰ মাজত নাই এতিয়া আৰু আমি জুবিন দাক দেখিবলৈ নাপাওঁ জুবিন দা নিজ কণ্ঠৰে গোৱা গান এতিয়াই আমি নিজ চকুৰে দেখিবলৈ নাপাওঁ আৰু জুবিন দা আৰু আমাৰ মাজত নাই জুবিন দাৰ অনুৰাগীসকলে কেতিয়াও কল্পনা কৰিব পৰা নাই যে অতি কম সময়ৰ ভিতৰতে জুবিন দা আমাক চিৰদিনৰ বাবে এৰি গুচি যাব আৰু তেনেকুৱা এজন শিল্পী যাৰ মনত কোনো বেদা বেদ নাছিল কোনো হিন্দু মুছলিম নাছিল কোনো ৰাজনীতি নাছিল আমাৰ জনপ্ৰিয় শিল্পী জুবিন দা আৰু আমাৰ মাজত নাই আৰু এনেকুৱা গান নাই যে জুবিন দা গাব পৰা নাই জুবিন দা বিভিন্ন ভাষাত জুবিনদাৰ গান গাব পাৰিছিল আৰু জুবিনদাৰ গান সমগ্ৰ ভাৰততা বিশ্বৰ আন আন ৰাষ্ট্ৰটো তেওঁৰ গান অধিক জনপ্ৰিয় আছিল তেওঁ হিন্দু বাংলা ইংৰাজীতো গান গাব পাৰিছিল আৰু বিভিন্ন ভাষাত গান গাব পাৰিছিল আৰু তেনেকুৱা এজন শিল্পী এতিয়া আমাৰ মাজত নাই আমাৰ মনত বহুত কষ্ট লাগি আছে বহুত দুখ লাগি আছে যে যে আমি এইটো মানিবলগীয়া হৈছে যে জুবিন দা আমাৰ মাজত নাই জুবিন দা চিৰদিনৰ বাবে আমাক এৰি থৈ গুচি গৈছে আমি ইটো ইটোৱেই কামনা কৰোঁ যাতে জুবিন দা বালি থাকে জুবিন দা জুবিন দাৰ আত্মাটো শান্তি পায়